গুড মৰ্ণিং কি খবৰ সকলোৰে আশা কৰোঁ সকলো একদম ভালে কুশলে আছে আৰু মোৰ খবৰ ভালেই আজি হৈছে বিহু সেই গতিকে মোৰ আৰু মোৰ পৰিয়ালৰ ফালৰ পৰা সকলোকে মাঘ বিহুৰ বহুত বহুত শুভকামনা যাচিলোঁ তো সেয়াই আজি এতিয়া বিহুটো সোনকালে উঠিব লাগে বা এতিয়া দেখিছে জাষ্ট মই খোৱাৰ পৰা উঠিছোঁ দেখিছে চকু মোৰ ফুলি আছে একদম আৰু যেহেতু বতৰো বেয়া মানে পুৰা ঠাণ্ডা হৈ আছে কুঁৱলী পৰি আছে এতিয়াও তো উঠিব মানে নোৱাৰিলোঁ সোনকালে আগতেতো বিহু বুলি ক'লে সোনকালে উঠি যোৱা হয় বাট মানে এতিয়া সেই ফিলটো অহা নাই যে বিহু টাইপ মানে এনেকুৱা সেমেকা বতৰত ভাল নালাগে ন ফেষ্টিভবোৰ তো সেয়া আৰু উঠোতে দেৰি হৈ গ'ল এতিয়া 9:30 হ'ল এতিয়া উঠি মেলি মুখ চুখ ধুওঁ গা পা ধুওঁ আকৌ সেয়া চাহ পিঠা খাব আছেই তো কি কৰোঁ দিনটো দেখাই আছোঁ গাই চাই থাকিব আৰু আপোনালোকৰ উৰুকা কেনেকুৱা গ'ল জনাবচোন কমেণ্ট কৰি পেলাই কোনে কাৰ ঘৰ কি বস্তু চুৰ কৰিলে আমাৰ বাৰু একো খানা চানা খোৱা হোৱা নাই ঘৰতে মা আৰু ময়ে খালোঁ আমাৰ আগৰ পৰা বাৰু তেনেকুৱা একো খানা চানা খোৱা ইমান অভ্যাস নাই ঘৰতেই খোৱা হয় আমাৰ বাৰু একো চুৰ তুৰ কৰা নাই চুৰ কৰিবলৈ একো নাইও বাৰু এই জপনাখনো মায়ে আনি পেলাই থৈ দিছে ভিতৰৰ ফালে তো আমাৰ একো চুৰ তুৰ কৰা নাই আপোনালোকে কাৰ কি চুৰ কৰিলে বা কাৰ ঘৰত কি চুৰ হ'ল কি কাণ্ড হ'ল জনাবচোন আমাৰ মামাৰ ঘৰত বোলে গোটেই মানে সন্মুখৰ বাৰান্দাখন গোটেই বোলে নাঙল দি খান্দি পেলালে মামা ৰাতিপুৱা আহিছিল তাকে ক'লে জনাবচোন কমেণ্ট কৰি কাৰ কাৰ ঘৰত কি কাণ্ড হ'ল ৰাতি কালি কি কাণ্ড কৰিলে জনাব দেই কমেণ্টত মুখ চুখ ধুই একদম ফ্ৰেছ হ'লোঁ হৈ পেলাই এতিয়া জাষ্ট চাহ খাব বহিছোঁ 10টা বাজি গ'লে 10:10 হ'ল তো চাহটো খাই মেলি একদম পটাপট গাটো ধুই লওঁ ধুই পেলাই কিনো আমাৰ মায়ে পিঠা বনালে বিহুৰ কাৰণে তো গোটেইখিনি আপোনালোকক দেখাই আছোঁ গাইছ চাই থাকিব এনেই যে আগতে বিহু বুলি ক'লে মানে গা ধুবলৈ ইমান টাইম নালাগে বা নাথাকোৱে ইমান টাইম বহুত জল্দি উঠি পেলাই ধৰি লওক আপোনাৰ 8টা 9:30 মানলৈ গা পা ধুই ৰেডি হৈ যাওঁ কিন্তু লাইফত মানে ফাৰ্ষ্ট এইবাৰ এনেকুৱা হৈছে যে বিহুৰ কাৰণেই বিহু হোৱাৰ পাছতো মানে ইমান দেৰিকৈ উঠিছোঁ 9:30 উঠি পেলাই আকৌ এতিয়ালৈকে গা ধুৱাই নাই লাইফত ফাৰ্ষ্ট হৈছে এনেকুৱা এনেই আগতে আৰু বিহু বুলি কোৱাৰ লগে লগে সোনকালে উঠিবই লাগিব নুঠিলেও মায়ে জগাই মেলি উঠাবই তো উঠাই গা পা ধুই সোনকালে ৰেডি হৈ যাওঁ কিন্তু আজি সেইবাৰ এনেকুৱা হৈছে আৰু মানে কিয় বতৰটো বেয়া ন কুঁৱলী পৰি আছে ইমান ঠাণ্ডা মানে সেই ফিলটোৱে অহা নাই এতিয়ালৈকে তো সেইকাৰণে চাগে আৰু তো সেয়াই খাই কৰি গাটো ধুই ল'মগৈ আৰু পটাপট এতিয়া মই গা পা ধুই একদম ৰেডি টিপটপ কাপোৰ এয়া পিন্ধিছোঁ নতুন কাপোৰ নতুন ফ্ৰক পিন্ধিছোঁ বিহু বুলি সেয়াই গা পা ধুই ৰেডি হ'লোঁ এতিয়া খালি ৰ'দটো ওলোৱালৈহে অপেক্ষা আৰু নহ'লে ইমান ঠাণ্ডা লাগিছে মই এইটো পিন্ধি থাকিব নোৱাৰিম তো সেয়াই এতিয়া আপোনালোকক দেখাই আছোঁ মায়েনো কি পিঠা বনালে গোটেইখিনি আৰু এতিয়া আমাৰ বিহুত মানে প্ৰত্যেকটো বিহুতে আমাৰ দিনত গোঁসাই থাপনাত প্ৰসাদ দিয়ে তো সেয়া কামত অলপ লাগি কৰি দিওঁ মাক তো গোটেইখিনি দেখাই আছোঁ আৰু সেয়াই মাকো দেখাই আছোঁ মাৰ ফালৰ পৰা আপোনালোকক বিহু উইছ কৰাম যিহেতু মা কেমেৰা নোলাই মানে ভাল নাপায় তো আজি চাওঁ মানে কৈ পেলাই ৰিকুৱেষ্ট কৰি ওলাই নেকি যদিও মা কমফৰ্টেবল হয় তেন্তে মাকো দেখুৱাম আৰু চাই থাকিব আপোনালোকে আৰু মই অকণমানি অলপ আগত জাষ্ট বাহিৰলৈ ওলাই পেলাই দেখা পাইছোঁ যে আমাৰ ঘৰৰ ছাইডৰ মানুহ ঘৰৰো তাঁতি চুৰ কৰিলে নাই আগফালৰ গোটেই ছাইডটো এৰুৱাই লৈ গ'ল বাৰু আমাৰ নিদিলে আমি বাচিলোঁতো দেখাই আছোঁ মোৰ অৱস্থাটো এয়া দেখা পাইছে আগফাল পূৰা খালী ইফালৰ পৰা সেইখিনিলৈকে চব লৈ গ'ল আৰু এয়াই হৈছে আমাৰ বিহুৰ পিঠা এইবাৰৰ এয়া দেখা পাইছে আপোনালোকে পকা মিঠৈ আছে নাৰিকলৰ লাড়ু বৰপিঠা আৰু এইটো কিবা জোন পিঠা তৰা পিঠা কিবা এটা ক'লে মই এইটো ভালকৈ নামটো নাজানো তিল পিঠা আৰু এয়া ঘৰত বনোৱা কেক এইসমূহেই এইবাৰ বাৰু অলপমান আইটেমবোৰ কমহে হৈছে আগতে আৰু বেছিকৈ বনাই মায়ে এইবাৰ বাৰু অলপ কমেই হৈছে সেয়ে আৰু লগতে দৈ পেলাইছে ঘৰত দৈ আছে চিৰা দৈ খাব লাগিব তো সেইখিনি আমাৰ এইবাৰ বিহুৰ পিঠা আপোনালোকক দেখুৱাৰ চান্সতে মই আকৌ এবাৰ খাই লওঁ কেক আৰু তৰা পিঠা এইটো যে মোৰ এইবাৰ চবতছে বেছি ভাল লাগিছে খাই লওঁ দেই মই খাওঁ বাই এয়া আমাৰ প্ৰসাদৰ যোগাৰ হৈ গ'ল এতিয়া মই লৈছোঁ ঘৰে ঘৰে দি থৈ আহোঁগৈ তো তাৰপাছত একেবাৰে দিয়া অহাৰ পাছত আৰু আহি পেলাই খামহি তাৰপাছতে মায়ে ৰুটি ভাজিও বনাব সেয়াও খাম তো যাওঁ এতিয়া দি থৈ আহোঁ প্ৰসাদখিনি এয়া
মায়ে যোগাৰ কৰিছে গোটেইখিনি তো মই উঠি আহোঁগৈ প্ৰত্যেকবাৰে মোৰ প্ৰসাদীয় দায়িত্বই পৰে তো সেয়া যাওঁ এতিয়া সৰুৰ পৰাই দি আহিছোঁ আজি দিওঁগৈ আকৌ গৈ পেলাই প্ৰসাদ দিয়া পৰ্ব এতিয়া শেষ হ'ল চবকে দি মেলি থৈ আহিলোঁ এতিয়া অলপমান পিছফালে আহিছোঁ ৰ'দ ল'বৰ কাৰণে যিহেতু অলপমান এতিয়া ৰ'দটো অকণমান ৰেঙাইছে কুঁৱলীটো গৈছে বাৰু তাকে বোলো পিছফালে বহি পেলাই এতিয়া ময়ো প্ৰসাদখিনি খাওঁ খাই পেলাই আচলতে মা আৰু মোৰ ৰুটি ভাজি খাওঁ তো সেয়াই মুখখন একোৱে